একমাত্র বিভাগৰ তথা আমাৰ শাসনাধিষ্ঠ চৰকাৰখনৰ যি দুজন মূলত বিভাগীয় মন্ত্ৰী হওক তথা আমাৰ মাননীয় মুখ্যমন্ত্ৰী হওক তেখেতসকলক আমি জগৰীয়া কৰিব বিচাৰিছোঁ। কাৰণ তেখেত বৰ্তমান আমি সচলত উপস্থিত হৈছোঁ, সম্পূৰ্ণ গণতান্ত্ৰিকভাৱে হ'ব লাগিব। মই আপোনালোকক সকলোকে হাত জোৰ কৰি অনুৰোধ জনাইছোঁ যে এই আন্দোলন আমাৰ গণতান্ত্ৰিক আৰু শান্তিপূৰ্ণ, কাৰণ আমি ন্যায়িক প্ৰাপ্যৰ কাৰণে আহিছোঁ। আপোনালোকে সকলোৱে জানে আমি ন্যায়িক প্ৰাপ্য, যিহেতু আমাক চৰকাৰে বঞ্চিত লাঞ্ছিত কৰি আহিছে, যাৰ কাৰণে আজি আমি চৰকাৰী এই বিৰোধিতা কৰি চৰকাৰৰ বিৰোধিতা কৰি আমি সম্পূৰ্ণভাৱে এই ধৰ্ণা কাৰ্যসূচীত বহিছোঁ। এতিয়া চাওক মোৰ লগত ক'ব, সদৌ অসম চৰকাৰী চিকিৎসালয় অস্থায়ী স্বাস্থ্য কৰ্মচাৰী একমাত্র বিভাগৰ তথা আমাৰ শাসনাধিষ্ঠ চৰকাৰখনৰ যি দুজন মূলত বিভাগীয় মন্ত্ৰী হওক তথা আমাৰ মাননীয় মুখ্যমন্ত্ৰী হওক তেখেতসকলক আমি জগৰীয়া কৰিব বিচাৰিছোঁ। কাৰণ তেখেতসকলৰ কাৰণে আমি আমাৰ ন্যায়িক প্ৰাপ্যৰ পৰা বঞ্চিত হৈ আছোঁ। বিগত বছৰ বছৰ ধৰি আমাৰ এই স্বাস্থ্যকৰ্মীসকলে মানৱ সেৱাৰ বাবে ৰোগীক শুশ্ৰূষা কৰি আহিছে, তেনেস্থলতো আজিলৈ আমাৰ দাবীসমূহ তথা আমাৰ দোষবোৰ তেওঁলোকে মানি লোৱা নাই আৰু যুগাত্মকভাৱে তেওঁলোকে কোনো এটা সিদ্ধান্ত কৰি মানে আমাৰ হৈ তেওঁলোকে ল'ব পৰা নাই। গতিকে আমি ভাবিছোঁ তেওঁলোক বিফল, তেওঁলোক ব্যৰ্থ। সম্পূৰ্ণ গণতান্ত্ৰিকভাৱে হ'ব লাগিব। মই আপোনালোকক সকলোকে হাত জোৰ কৰি অনুৰোধ জনাইছোঁ যে এই আন্দোলন আমাৰ গণতান্ত্ৰিক আৰু শান্তিপূৰ্ণ, কাৰণ আমি ন্যায়িক প্ৰাপ্যৰ কাৰণে আহিছোঁ। আপোনালোকে সকলোৱে জানে আমি ন্যায়িক প্ৰাপ্য, যিহেতু আমাক চৰকাৰে বঞ্চিত লাঞ্ছিত কৰি আহিছে, যাৰ কাৰণে আজি আমি চৰকাৰী এই বিৰোধিতা কৰি চৰকাৰৰ বিৰোধিতা কৰি আমি সম্পূৰ্ণভাৱে এই ধৰ্ণা কাৰ্যসূচীত বহিছোঁ। এতিয়া চাওক মোৰ লগত ক'ব, সদৌ অসম চৰকাৰী চিকিৎসালয় অস্থায়ী স্বাস্থ্য কৰ্মচাৰী জিন্দাবাদ।